জনাব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ গুলী চালনাৰ ঘটনা সংঘটিত হৈছে হাঁহচৰা কলিয়াপানীত আৰক্ষীৰ নিৰ্দেশ অমান্য কৰি পলায়ন কৰা গাড়ীলৈ গৌৰীসাগৰ আৰক্ষীৰ গুলী চালনা ইতিমধ্যে যুৱকক আটক কৰা হৈছে জানিব পৰা অনুসৰি যোৰহাট জিলাৰ টিয়ক আৰক্ষী থানাৰ অন্তৰ্গত কলিয়াপানীত যোৱা নিশা সংঘটিত হয় এক গুলী চালনাৰ ঘটনা জানিব পৰা মতে শিৱসাগৰ জিলাৰ গৌৰীসাগৰ থানাই নিজ এলেকাত A05-4550 নম্বৰ এখন মাৰুতি 800 ৰাখিবলৈ সংকেত দিয়াত চালকে বাহনখন নৰখাই 37 নং ৰাষ্ট্ৰ ঘাইপথৰ যোৰহাটৰ দিশে তীব্ৰ গতিৰে পলায়ন কৰিছিল আৰু গৌৰীসাগৰ আৰক্ষী থানাৰ গাড়ীৰে মাৰুতি 800ৰ পিছা লয় গৌৰীসাগৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত যোৰহাট জিলাৰ টিয়ক আৰক্ষীক অৱগত কৰে আৰু টিয়ক আৰক্ষীয়ে থানাৰ সন্মুখভাগতে বেৰিকেড স্থাপন কৰে আনহাতে মাৰুতি কাৰৰ চালকে তীব্ৰ বেগেৰে আহি কলিয়াপানী আউনীআটী সত্ৰৰ পথেদি পলায়নৰ চেষ্টা কৰে যদিও গৌৰীসাগৰ আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰাত গাড়ীখন ৰখাবলৈ বাধ্য হয় অৱশ্যে কলিয়াপানীৰ সমীপত জানিব পৰা মতে মাৰুতি কাৰখনৰ আগচকা ব্ৰাষ্ট হৈ যোৱাত ৰৈ যায় গাড়ীখন গৌৰীসাগৰ আৰক্ষীয়ে গাড়ী চালক কিয় খাঁচৰা চাংমাই গাঁৱৰ ধ্ৰুৱজ্যোতি গগৈক বাহনসহ আটক কৰিছে বুলি প্ৰকাশ কৰিছে চালকজনে প্ৰকাশ কৰা মতে আৰক্ষীয়ে ৰবলৈ কোৱাত শংকিত হৈহে পলায়ন কৰিছিল অৱশ্যে আৰক্ষীৰ তদন্ততে সবিশেষ পোহৰলৈ আহিব এই মুহূৰ্তত জনাইছো গুৰুত্বপূৰ্ণ খবৰ গুলী চালনাৰ ঘটনা সংঘটিত হৈছে হাঁহচৰা কলিয়াপানীত যোৰহাট জিলাৰ টিয়ক আৰক্ষী থানাৰ অন্তৰ্গত কলিয়াপানীত যোৱা নিশা সংঘটিত হৈছে এক গুলী চালনাৰ ঘটনা জানিব পৰা মতে শিৱসাগৰ জিলাৰ গৌৰীসাগৰ থানাই নিজ এলেকাত A05-4550 নম্বৰ এখন মাৰুতি 800 ৰাখিবলৈ সংকেত দিয়াত চালকে বাহনখন নৰখাই 37 নং ৰাষ্ট্ৰ ঘাইপথৰে যোৰহাটৰ দিশে তীব্ৰ গতিৰে পলায়নৰ চেষ্টা কৰিছিল গৌৰীসাগৰ আৰক্ষী থানাৰ গাড়ীৰে মাৰুতি 800খনৰ পিছা কৰে আৰু গৌৰীসাগৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত যোৰহাট জিলাৰ টিয়ক আৰক্ষীক অৱগত কৰাৰ লগে লগে টিয়ক আৰক্ষীয়ে থানাৰ সন্মুখতে বেৰিকেড স্থাপন কৰে আনহাতে মাৰুতি কাৰৰ চালকে তীব্ৰ বেগেৰে আহি কলিয়াপানী আউনীআটী সত্ৰৰ পথেদি পলায়নৰ চেষ্টা কৰে যদিও গৌৰীসাগৰ আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰাত গাড়ীখন ৰখাবলৈ বাধ্য হয় গাড়ী চালকজনে জনোৱা অনুসৰি যে তেওঁ শংকিত হৈহে পলাইছিল কিন্তু প্ৰকৃত কাৰণ কি সেয়া তদন্ততহে পোহৰলৈ আহিব জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ হাঁহচৰা কলিয়াপানীত আৰক্ষীৰ নিৰ্দেশ অমান্য কৰি পলায়ন কৰা গাড়ীলৈ গৌৰীসাগৰ আৰক্ষীৰ গুলী চালনা